কাম মই ভাত বনাই আছো। না। কলে যাব লাগে? আহা। ভোক লাগা নাই এটা দুপৰীয়া সময়? নাই লাগা। মই ঠিকই বনাই ৰাম। ভাত খাব লাগিব নহয়? আজন। ৰবা, কিমান লাগি থাকি মা তোমাৰ লগতে? ৰবা ৰবা ভাত কিটা হ'ল? আহা। কি হ'ল কোৱাচোন বাৰু কি? সিফালে গেছত মাংস বহাই থৈ আহিছো, এতিয়া কুঁহিয়া বোলে মেকআপ কৰিব। স্কুল বন্ধ হোৱাৰ পৰা ৰক্ষা নাই আৰু, তাই লগতে এনিটাইম লাগি থাকিব লাগে। নিজৰ বুলি বোলে কাম একোৱেই কৰিব নোৱাৰোঁ। খোৱাৰ পৰা উঠাৰ পৰা ৰাতি খোৱা সময়লৈকে তাই লগতেই লাগি থাকিব লাগে। কেতিয়াবা যে মাথা চাথা গৰম হৈ যায়, আপোনালোকৰ বাৰু হয়নে তেনেকুৱা? এতিয়া তাই মোক মেকআপ কৰিব। আজি চাদৰ মেখেলা পিন্ধি আছিলোঁ, গতিকে তাইৰ সুবিধাটো লৈ ল'লে। সাধাৰণতে মই ঘৰত থাকিলে চাদৰ মেখেলা নিপিন্ধোঁ, চুইদাৰ বা নাইটি পিন্ধিয়ে থাকোঁ। আজি মন গ'ল, গতিকে পিন্ধিলোঁ। তাই খোপা বান্ধিব, কিন্তু চুলিখিনি মইহে বান্ধি দিব লাগে। চাই থাকিবচোন কোনে কি কৰে। মোৰ লগত কি কি যে কৰি নাথাকে তাই, মাজে মাজে খঙো উঠি যায় খুব। হ'ব নেকি আৰু এইখিনিয়ে? নহ'ব জানো ৰাইজ, আৰু কৰি থাকিবলৈ লাগে, দেখিবলৈ বেয়া হৈ যাম, গুৱেণ্ডিয়ে দেখিবলৈ বেয়া। তুমি আকৌ এইবিলাক কিয় খান্দিলা? হাই গাইজ, মাক বিয়া লাগিছে নে ভাল লাগিছে কওকচোন। মোৰতো ভালে লাগিছে, মায়ে বিয়া লাগিছে বুলি খং কৰি আছে। এয়া দেখিছে নে মই গোটেই মানুহজনী ইমান ধুনীয়াকৈ সজাই খোপা চোপা চব ধুনীয়াকৈ সজাইছে, মায়ে কৈছে বিয়া লাগিছে খং কৰি আছে। আজিলৈ মেকআপ হৈ গ'ল, আপোনালোকক বস্তু এটা দেখাওঁ। এইযোৰ মই হাতে কৰা কাপোৰ, বহুত বছৰ হ'ল, পুৰণাই হ'ল। আজি পিন্ধিবলৈ মন গ'ল, গতিকে পিন্ধিছোঁ। আলমাৰিটো উলিয়াই থাকোঁতে আৰু এযোৰ কাপোৰ চকুত পৰিলে ভাবিছোঁ আপোনালোকক দেখাওঁ। এযোৰ সম্পূৰ্ণ এৰি সূতাৰ, এখন মেখেলা আৰু এখন ৰিহা। মোৰ আইতা মানে দেউতাৰ মাকে নিজ হাতেৰে সূতা কাটি তাঁতশালত বোৱা কাপোৰ। এটাৰ স্মৃতি হিচাপে কাপোৰযোৰ মই লগত ৰাখিছোঁ। দেখালোঁ আপোনালোককো, ভাবিলোঁ পুৰণা বস্তু ইমান ধুনীয়া হৈ আছে এতিয়াও, নিজৰ হাতেৰে বোৱা কাপোৰ আইতাই, গতিকে ভাবকচোন কিমান গৌৰৱৰ কথা। 150 বছৰ ওপৰ হ'ল, কিন্তু কাপোৰযোৰ এতিয়াও ধুনীয়া হৈয়ে আছে, অকণো বেয়া হোৱা নাই। কুঁহিয়াই মেকআপ কৰি এৰা নাই, এইবাৰ আকৌ ফটো শ্বুটো কৰিব লাগে তাইৰ লগত। কেকপ ইমান তাই ক্লিক কৰা ফটো আপোনালোকলৈ আগবঢ়াইছোঁ, চাবচোন কেনে হৈছে জনাব। তাই বাৰু ফটো উঠাব পাৰিছেনে এবাৰ চাই ক'বচোন। ভোক লগা নাই? মোৰ হ'লে পেট পকাই ধৰিছে।
এতিয়ালৈ তেন্তে ইমানতে সামৰিছোঁ। সন্ধিয়াকৈ ম'ম' বনাম, ভাবিছোঁ আপোনালোকলৈ ৰেচিপিটো আগবঢ়াম। আৰু মই কেনেকৈ বনাওঁ আপোনালোকক দেখাই থাকিম, চাই থাকিব, ভিডিঅ'টো চাই থাকিব। যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু কেনে পালে কমেণ্টত জনাই দিব। আৰু যদি চেনেলটোত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। এতিয়া ম'ম' বনাবলৈ লৈছোঁ ময়দা লৈছোঁ, নিমখ অকণ দি দিছোঁ, অকণমান ৰিফাইন দি এইখিনি ধুনীয়াকৈ অকণ কুহুমীয়া গৰম পানী দি মঠিম আৰু মঠি পেলাই 15-20 মিনিটৰ কাৰণে ৰাখি থৈ দিম। এইখিনি পানীটো কমাই কমাই দি মঠিব লাগিব যাতে তালো নহয় বেছি ঢিলাও নহয় ডোটো। এইখিনি ৰাখি থৈ দিম এতিয়া 15 মিনিটৰ কাৰণে। ষ্টাফিঙৰ কাৰণে মাংসখিনি ৰেডি কৰি লওঁ। ইয়াৰ কাৰণে লৈছোঁ পিঁয়াজ, জলকীয়া, আদা আৰু নহৰু, নৰসিংহ পাত লৈছোঁ, জালুকৰ গুড়ি। এতিয়া মাংসখিনি মই এটা মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'ম, তেতিয়া টেষ্টটো ভাল হয়। এইখিনি হৈ গৈছে, এতিয়া ইয়াতে পিঁয়াজ, জলকীয়া, নহৰু আৰু আদাখিনি দি দিছোঁ, নৰসিংহ পাতকেইটাও দিলোঁ, জালুকৰ গুড়াখিনিও দিছোঁ, অকণমান নিমখ দিছোঁ আৰু মিঠাতেল অকণমান দি এইখিনি ভালকৈ সানি ল'ম। এইখিনি অলপ সময় থৈ দিম আৰু তেতিয়ালৈ মুঠি থোৱা আটাৰ ডোটো আকৌ 2-3 মিনিটমানৰ কাৰণে ভালকৈ মুঠি ল'ম। লুচি বেলাৰ দৰে এইখিনি বেলিম। এতিয়া সৰু সৰু লাৰু কৰি পেলাই এখন এখন সৰু সৰু লুচি চাইজতে বেলিম। ষ্টাফিং কৰিছোঁ আৰু এনেধৰণে ভাজ দি দিছোঁ। ম'ম' বিভিন্ন ধৰণত ভাজ দিব পাৰি, ভাল লগা নিজৰ চইজত ভাজ দিলেই হ'ল। এতিয়া মই ল'ৰা ছোৱালীক এট্ৰেক্ট কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ ভাজেৰে ম'ম'কেইটা বনাম, অকল এটা ভাজতেই নবনাওঁ। এয়া এটা ধুনীয়া ম'ম' হৈ গ'ল, এইটো ছেকেণ্ডটো ম'ম'। মই বহুকেইটা ভাজ দিম ম'ম'কেইটাত। এতিয়া ল'ৰা ছোৱালীকেইটাই ভাল পাব বিভিন্ন ধৰণৰ ডিজাইনৰ ম'ম' দেখি পেলাই। আৰু সৰু সৰু ল'ৰা ছোৱালী কেনেধৰণে আপোনালোকে বিভিন্ন ডিজাইনৰ ফুডছবোৰ খাবলৈ দিবচোন, এইটো খুব ভাল পায়। এইটো এটা ছেকেণ্ড ম'ম'। আপোনালোকৰ মনত আছে নে মাক যে মেকআপ কৰিছিলোঁ, এতিয়া টেষ্টি টেষ্টি ম'ম' খাম, মায়ে হাতে বনাইছে। পুহিয়ে যে ইমান ডিষ্টাৰ্ব দি আছে নহয়, তাইকহে বনাবলৈ লাগে, বহুতকেইটা তাইয়ে বনালে। এইখিনি প্ৰথমখিনি হৈ গৈছে। এতিয়া মোৰ ষ্টিমাৰ নাই গতিকে এইটো এটা বাঁহৰ খৰাহী, তাত ৰিফাইন সানি লৈছোঁ আৰু পানী উতলাই ৰাখিছিলোঁ আৰু তাত ম'ম'কেইটা দি দিছোঁ। এই প্ৰথমকেইটা ম'ম' এইখিনিত এতিয়া ঢাকোন দি 15-20 মিনিট সময়ৰ কাৰণে সিজিবলৈ দিম। ঢাকোনখন লগাই দিলোঁ। এখন এখনকৈ বনাই থাকিলে বহুত সময় হয়, এনেধৰণে এখন ডাঙৰ ৰুটি বেলি পেলাই বাতিৰে কাটি কাটি সৰু চাইজতো কৰি ল'ব পাৰি। এইটো এটা ম'ম'ৰ চাইজ, এইটো এটা বেলেগ ডিজাইন। এইখিনি চাটনিৰ কাৰণে ৰেডি কৰিছোঁ, মচুৰ, নৰসিংহ পাত, পিঁয়াজ, জলকীয়া, আদা আৰু নহৰু, জোখমতে নিমখ দি দিছোঁ, এইখিনি পিচি ল'ম। হৈ গ'ল চাটনি আৰু এইফালে ম'ম' ৰেডি। গৰমে গৰমে খাই ভাল লাগে গতিকে এইখিনি প্ৰথমতে খাবলৈ দি লওঁ। বনাই থাকিম, দি থাকিম, খাই থাকিব। এটা টেষ্ট কৰি চালোঁ বনাই থকাৰ মাজতে, বহুত গৰম গতিকে এনেকৈ পাকাত বহি খাই ভাল লাগে। ফেনৰ তলত পাকাতে বহি লৈ খাইছোঁ, ম'ম' গেছত উঠাই থৈ আহিছোঁ। ভিডিঅ' কৰাক লৈ পেলাই খোৱা কামোৰা লাগিছে, ম'ম' খাব নে ভিডিঅ' কৰিব। ম'ম' বনাবলৈ যে ষ্টিমাৰ লাগিব তেনে কোনো কথা নাই, মোৰ দৰে আপোনালোকে অতি সহজতে ঘৰতে টেষ্টি আৰু হেলদি ম'ম' বনাই খাব পাৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। পুনৰ নতুন এটা ভিডিঅ'ত লগ পাম।